আজি আপোনালোকৰ কাৰণে এটা মই নাৰিকলৰ বৰফি ৰেচিপি এটা লৈ আহিছোঁ। একেবাৰে সহজ এটা ৰেচিপি, বেছি বস্তু মই ইয়াত ব্যৱহাৰ নকৰোঁ, একদম সিম্পল বস্তু দি মই বনাম। ইয়াত 4 বিধ বস্তু দি বনাম মই আজি এই বৰফিটো। যদি আপোনালোকৰ ঘৰত আলহী আহে তেতিয়াহ'লে আপোনালোকৰ হাতত যদি একো মিঠাই নাথাকে তেতিয়াহ'লে আপোনালোকে এই ৰেচিপিটো পটকে বনাই আপোনালোকে দিব পাৰিব আলহীক। একদম সিম্পল ৰেচিপি, যেহেতু 10 মিনিট সময় লাগিব বনাওঁতে, আৰু আপোনালোকে এই ৰেচিপিটো পটককে বনাই আলহীকো আপোনালোকে দিব পাৰিব। আলহীও গম নাপাব এই ৰেচিপিটো আপোনালোকে ঘৰত বনাই খুৱাইছে নে দোকানৰ পৰা কিনি আনি খুৱাইছে। আৰু তেতিয়াহ'লে এই ৰেচিপিটো মোৰ সম্পূৰ্ণ চাব, তেতিয়া গম পাব মই ৰেচিপিটো কেনেকৈ বনাইছোঁ। আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে এটা লাইক কৰি দিব। আহক এতিয়া ৰেচিপিটো বেছি দেৰি নকৰি আমি আৰম্ভ কৰোঁ। নাৰিকলৰ বৰফি বনাবৰ কাৰণে মই এনেকৈ প্ৰথমে এটা কেৰাহী লৈ লৈছোঁ। এনেকৈ মই এতিয়া বৰ্তমান গেছ জ্বলোৱা নাই। এনেকৈ মই চেনি লৈ লৈছোঁ আধা কাপ, আৰু মই লৈ আছোঁ এনেকৈ গাখীৰ মই এনেকৈ 1 কাপ লৈছোঁ। মই চেনি লোৱা কাপেদি মই গাখীৰ আৰু চেনি দুইটাও একেলগে লৈ লৈছোঁ এটা কাপে জোখত। আৰু মই লৈ আছোঁ এনেকৈ চেণ্টৰ কাৰণে অকণমান এলাইচি গুড়ি। এতিয়া মই এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। গাখীৰখিনি মই যেতিয়ালৈকে এইখিনি ধুনীয়াকৈ উতলি নাহিব তেতিয়ালৈকে মই গেছত এনেকৈ ধুনীয়াকৈ পকাই ল'ম। আৰু মোৰ এই ৰেচিপিও মই আপোনালোকৰ যদি চাই ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকে মোৰ এই ভিডিঅ'বিলাক চাই কিন্তু ছাবস্ক্ৰাইব নকৰে। যদি আপোনালোকে ছাবস্ক্ৰাইব নকৰে তেতিয়াহ'লে মই আগলৈ আপোনালোকক নতুন নতুন ৰেচিপিসমূহ দেখুৱাই থাকিম কেনেকৈ। সেইটো কাৰণে কৈছোঁ আপোনালোকে মোৰ এই চেনেলটো সোনকালে ছাবস্ক্ৰাইব কৰিব। আৰু যিসকলে মোৰ এই চেনেলটো নতুনকৈ চাই আছে তেখেতসকলেও যাতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ভাল লাগিলে এটা লাইক কৰিব। আৰু এতিয়া চাওক মই এনেকৈ গাখীৰখিনি ধুনীয়াকৈ পকাই লৈ আছোঁ। আৰু এনেকৈ চাওক মই গাখীৰখিনি ধুনীয়াকৈ উতলাই ল'লোঁ, আৰু উতলোতে অকণমান এইখিনি ঘন হৈ গৈছে। চাওক এনেকৈ ধুনীয়াকৈ গাখীৰখিনি উতলাব লাগিব। এনেকৈ গাখীৰ মই ধুনীয়াকৈ উতলাই ল'লোঁ, আৰু ইয়াত ধুনীয়াকৈ চেনিখিনিও মিক্স হৈ গ'ল, আৰু এইখিনি মোৰ উতলোৱা হৈ গ'ল। আৰু মই আপোনালোকক মই দেখুৱাইছিলোঁ যে নাৰিকলখিনি মই ইয়াৰ বাকলিখিনি গুচাই লৈছিলোঁ, ক'লা যিখিনি বাকলি গুচাই লৈ মই এইখিনি ধুনীয়াকৈ মিক্সিত পেষ্ট কৰি লৈছোঁ। আৰু আপোনালোকেও এনেকৈ শুকান নাৰিকল যদি কিনিব পায় দোকানত তেতিয়াহ'লে আপোনালোকে কিনি আনিলে, নহ'লে যদি নাথাকে শুকান নাৰিকল যদি নাই আপোনালোকৰ হাতত তেতিয়াহ'লে আপোনালোকে কেঁচা নাৰিকলো এনেকৈ পিচি পেলাই বনাব পাৰিব। আৰু মই এতিয়া এইখিনি ইয়াত দি মই এইখিনি অকণকৈ দিম আৰু লৰাই থাকিম। আৰু নাৰিকলখিনি দি মই চাওক এনেকৈ ধুনীয়াকৈ এইখিনি মই মিক্স কৰি লৈছোঁ। আৰু এনেকৈ মই ধুনীয়াকৈ মিক্স কৰি ল'ব লাগিব। গেছৰ জুই কম কৰি দি এইখিনি লৰাই থাকিব লাগিব, নহ'লে একদম লাগি যাব তলত, আৰু জ্বলি গ'লে ভাল নালাগিব এই বৰফিটো খাবৰ কাৰণে। আৰু এই ৰেচিপিটো একেবাৰে সহজ এটা ৰেচিপি। দেখিছে মই আজি আপোনালোকক একেবাৰে কম সময়ৰ ভিতৰতে এই ৰেচিপিটো বনাই দেখুৱাই আছোঁ। আৰু ইয়াত কোনো ঘিউ দৰকাৰ নহয়, আৰু কোনো ঘিউ বা মাৱা এইবিলাক একো দৰকাৰ নহয়। নাৰিকলৰ পৰাই ধুনীয়া এটা তেল ওলায়, যিহেতু খাবৰ কাৰণে খুব ভাল লাগিব এই বৰফিটো। এইখিনি একদম ধুনীয়া ঘন হৈ আহিছে চাওক। আৰু এতিয়া মই দি আছোঁ এনেকৈ ক্ৰীম, আমুল ক্ৰীম মই ইয়াত দিছোঁ। এইখিনি মই ইয়াত 2 চামুচ আমুল ক্ৰীম লৈছোঁ। আৰু আপোনালোকৰ হাতত যদি আমুল ক্ৰীম নাথাকে তেতিয়াহ'লে আপোনালোকে ইয়াত গাখীৰৰ সৰো ব্যৱহাৰ কৰিব পাৰিব। গাখীৰ গৰম কৰি থোৱাৰ পিছত যিটো সৰ হয় সেই সৰখিনি আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰিব। এতিয়া মই ইয়াত অকণমান দেখিব ভাল হ'বৰ কাৰণে, একদম দোকানৰ নিচিনা হ'বৰ কাৰণে এই বৰফিটো মই এনেকৈ য়েলো ফুড কালাৰ লৈছোঁ। মই ইয়াত বেছি নিদিওঁ, অকণমান দিম। আৰু এনেকৈ চাওক মোৰ এইখিনি গোটেইখিনি এতিয়া ধুনীয়াকৈ মোৰ কেৰাহীৰ পৰা এৰাই গৈছে। মোৰ এইখিনি হৈ গৈছে। এইখিনি ভাজোঁতে বেছি সময় নালাগিল, মোৰ এইখিনি ভাজোঁতে 15 মিনিট লাগিছে, বেছি সময় নালাগে। আৰু চাওক মোৰ এনেকৈ ধুনীয়াকৈ এৰাই গৈছে, মানে মোৰ এইখিনি হৈ গ'ল ভজা। এতিয়া মই এইখিনি গেছ বন্ধ কৰি মই নমাই ল'ম। আৰু মই এনেকৈ এখন কাঁহী লৈ লৈছোঁ, এনেকৈ চাৰিওফালে উঠা এখন কাঁহী লৈ লৈছোঁ। আপোনালোকে তেল ল'ব পাৰিব, মই কাঁহী লৈ লৈছোঁ। এতিয়া মই এনেকৈ এই কাঁহীত গোটেইখিনি দি ল'ম। এনেকৈ মই ধুনীয়াকৈ এই পেটুলা দি মই সমান কৰি লৈছোঁ। এনেকৈ চাওক ধুনীয়াকৈ মই সমান কৰি ল'লোঁ, একদম ধুনীয়া কেকৰ নিচিনা দেখিছে দেখিবলৈ। আৰু এইখিনি মই এনেকৈ থৈ দিম অকণমান সময় ঠাণ্ডা হ'বৰ কাৰণে, কিন্তু ফ্ৰিজত নালাগে থ'ব, এনে ফেনৰ তলত থ'লেও এইখিনি ধুনীয়া ঠাণ্ডা হৈ যাব।
তাৰপিছত মই আকৌ আপোনালোকক কাটি দেখুৱাম এনেকৈ চাওক এইখিনি ধুনীয়া ঠাণ্ডা হৈ গৈছে আৰু এইখিনি টান হৈ গৈছে আৰু এতিয়া মই ইয়াৰ ওপৰত লগাই আছোঁ এনেকৈ চান্দি পেপাৰ দিলে দেখিব ভাল লাগিব একদম দোকানৰ নিচিনা লাগিব আৰু আপোনালোকে ইয়াত চান্দি পেপাৰ নাথাকিলে শুকান নাৰিকলৰ গুড়িটো দিব পাৰিব এনেকৈ লগাই ললোঁ চাওক আৰু মই এতিয়া কাটি দেখুৱাই আছোঁ একদম সিম্পল আৰু একদম সহজ ৰেচিপি ঘৰত থকা বস্তু দিয়ে মই আপোনালোকক এনেকৈ বনাই দেখুৱালোঁ একেবাৰে সহজভাৱে আৰু আপোনালোকে এনেকৈ পটকৈ বনাই আলহী আহিলেও আপোনালোকে ধুনীয়াকৈ দিব পাৰিব একেবাৰে দোকানৰ নিচিনা লাগিব এই বৰফিটো খাবৰ কাৰণে আকৌ মই এনেকৈ এইখিনি কাটি দিছোঁ এনেকৈ কাটি ললোঁ আৰু মই আপোনালোকক উঠাই দেখুৱাই আছোঁ এক পিচ দেখিছে একদম ধুনীয়া হৈছে আৰু এফালে সাইডৰ ফালে চাওক একদম ধুনীয়া দানা দানা হৈ গৈছে দেখিবলৈ একদম ধুনীয়া হৈছে আৰু আপোনালোকে এনেকৈ বনাই সবেও খালেও খুব ভাল পাব এই বৰফিটো একদম সিম্পল আৰু একেবাৰে সহজ এটা ৰেচিপি আপোনালোকক মই আজি দেখুৱালোঁ আৰু এনেকৈ আপোনালোকে বনাই আলহীকো খুৱাব পাৰিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিছে চাই যদি ভাল লাগে তেতিয়াহ'লে প্লিজ সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে এটা লাইক কৰিব আৰু সকলোৰে লগত মোৰ এই ৰেচিপিসমূহ বেছি শ্বেয়াৰ কৰিব যাতে সকলোৱে মোৰ ৰেচিপিসমূহ চাব পাৰে আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ